আজি মই বনাবলৈ লৈছোঁ তিলৰ লাডু। ড্ৰাই ফ্ৰুটছ দি তিলৰ লাডু কেনেকৈ মই বনাইছোঁ আপোনালোকে চাবচোন। প্ৰথমে মই এই তিলখিনি ভালকৈ ভাজি লৈছোঁ যাতে কেঁচা ভাৱটো নাথাকে। এয়া মোৰ ভাজি লোৱা হৈ গৈছে। তাৰপিছতে এচামুচ ঘি দি মই গোটেই ড্ৰাই ফ্ৰুটছখিনি আকৌ এবাৰ ভাজি লওঁ। ড্ৰাই ফ্ৰুটছখিনি ভাজি লোৱাৰ পিছতে মই সৰু সৰুকৈ কাটি ল'ম, নহ'লে বা আপোনালোকে যদি বনাব বিচাৰে মিক্সিটো দি গুড়ি কৰি ল'ব পাৰে। মই কিন্তু দাঁতত লগাকৈ অকণমান সৰুকৈ আৰু মিহিকৈ কাটিহে লৈছোঁ। এইখিনিও মোৰ ভজা হৈ গৈছে। তাৰপিছতে এখন কেৰাহীত মই এয়া গুড় লৈ লৈছোঁ। গুড়খিনি ভালকৈ পাক উঠিব লাগিব যাতে লাডু বনাবলৈ ধুনীয়া হয় আৰু তাৰ এটা চেণ্ট আহে গুড়ৰ। তেতিয়া গম পাব যে গুড়খিনি হৈ গৈছে লাডুৰ বাবে। ইয়াতো এচামুচ মই ঘি দি দিছোঁ। এইখিনি মোৰ গুড়ৰ পাকটো হৈ গৈছে, দেখিছে নহয়। তাৰপিছতে মই ভাজি লোৱা তিলখিনি দি দিছোঁ আৰু এই ড্ৰাই ফ্ৰুটছখিনি মই কাটি লৈছিলোঁ যে সেইখিনিও মই দি দিছোঁ আৰু 3 চামুচ নাৰিকলৰ শুকান গুড়া দি দিছোঁ। এয়া ভালকৈ মিক্স কৰি মই লাডু বনাবৰ বাবে এয়া ৰেডি হৈ গৈছে। এই লাডুটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ যে ইমান টেষ্টি। আপোনালোকে নিশ্চয় ঘৰত এবাৰ বনাই চাবচোন। এতিয়াতো মাঘৰ বিহুতো সকলোৱে তিলৰ বস্তু খায়। তিল পিঠা, এয়া তিলৰ লাডু বনাই চাব আপোনালোকে। এয়া চাওকচোন, দেখিবলৈ কিমান ধুনীয়া হৈছে। থেংক ইউ।